পুৱতি নিশা প্ৰায় 4:00 বজাত সোমালেহি গেট খুলি। তাৰপিছত এইবাৰ জেকেটটো খুলি ওলোটাকৈ পিন্ধিলে। তেনেতে দেখিলে লাগি থকা কেমেৰাটো। মুখ ঢাকি গুচি গ'ল। ৰুব গুচি গ'ল মানে বাৰাণ্ডাত আঁৰি থোৱা গামোচাখন আনিবলৈহে গ'ল। এইবাৰ গৃহস্থৰ গামোচাৰে মুখ ঢাকি নামিল মিছনত। লক্ষ্যস্থিৰ নিব এপাচি আৰু তাৰপিছত গজ গজকৈ ৰঙা ৰঙৰ টিভিএছ এপাচি 160 বাইকখন লৈ উধাও হ'ল চোৰ। চোৰৰ চুৰিকাৰ্য আবদ্ধ হ'ল চিচিটিভিত। সঞ্জয় বৰ্মন নামৰ যুৱকজনে বৰপেটা ৰোড আৰক্ষী থানাত এখন FIR দিয়াৰ পিছতে চোৰক ধৰিবলৈ প্ৰাথমিক পৰ্যায়ৰ তদন্ত আৰম্ভ কৰে আৰক্ষীয়ে। উল্লেখ্য যে হৰবুগৰ সঞ্জয় বৰ্মন নামৰ যুৱকজনে জানিবলৈ দিয়া মতে উক্ত এই অঞ্চলত বিগত কিছুদিনৰ পৰা সঘনাই এনেধৰণৰ চুৰি হৈ আহিছে। লগতে তেওঁ কয় এই বাঁহবাৰী অঞ্চলত কিছুদিনৰ পৰা একাংশ যুৱকে ড্ৰাগছ মদ গাঞ্জা ভাং খাই জুৱা খেলে সদায়। মানে ৰাতিপুৱা আজি ৰাতিপুৱা আৰু যোৱাকালি ৰাতিপুৱা নহয় আজি ৰাতিপুৱা ঠিক 4:00 বজাত চোৰে তলা গেটখন খুলি ভাঙি চুৰ কৰি এইখন মানে গেটেদি সোমাই কিনে নিজৰ ড্ৰেছটো সলাই লৈ মোৰ ঘৰৰ পৰা এটা গামোচা লৈছে মুখখন বান্ধি ৰাখি কিনে ধুনীয়া কৰি চোৰটোৱে বাইকটো লৈ কিনে আৰামত গৈছে। যেতিয়া মই চিচি কেমেৰাৰ ফুটেজটো চাইছোঁ তেওঁৰ গোটেই ঘটনা বৃত্তান্ত মই চাব পাৰিলোঁ। 4:00 বজাত তেওঁ আহি অকলে আহিছিল আৰু মোৰ লগৰ ঘৰ এখন আছে গণেশ বৰ্মনৰ ঘৰ, তেওঁৰ ঘৰৰ পৰা মোবাইল এখন ATM কাৰ্ড আৰু 6,000 লোৱা বুলি আমাক জনাইছে। মোৰ ঘৰৰ পৰা বাইকখন আছিল TVSৰ আপাচি RTR 160। মোৰ ঘৰৰ পৰা এখন গামোচা বাৰাণ্ডাৰ পৰা গামোচা এখন লৈ ঘৰৰ বাৰাণ্ডাৰ পৰা গামোচা এখন লৈ মুখখন বান্ধি লৈ গৈছিল। সদায় প্ৰায়ে হৈ আছে আমাৰ এইখন অঞ্চলত। মানে কি হৈছে বিশেষ কৰি কিছুমান ল'ৰা ছোৱালী আছে মানে গাঁজা ড্ৰাগছ লটাৰী টিকেট জুৱা এইবিলাক খেলি থাকে, সদায় খেলি থাকে। সেইবিলাক আৰু পইচাৰ অভাৱত কি জানি কৰি আছে আজিৰ দিনত। এই ক্ষেত্ৰত আৰক্ষীৰ ভূমিকা কি? এই ক্ষেত্ৰত আৰক্ষীৰ ভূমিকা মই এজাহাৰ এখন দাখিল কৰিছোঁ। মই ভাৰপ্ৰাপ্ত বিষয়া বৰপেটাৰ জনাওঁ যে তেখেতে এটা সুদক্ষভাৱে আমাৰ এই ঘটনাস্থলীটো ঘটনাক্ৰমে আমাক যাতে ভালকে বাইকখন গতাই দিব পাৰে তাৰে আমি অনুৰোধ জনাওঁ। আৰু এনেকৈ গৃহস্থৰ গামোচাৰে মুখ ঢাকি পুৱতি নিশা কৰিলে চোৰে এই কাম। হৰমুগৰ পৰা গণেশ সাহাৰ, ৰিপোৰ্ট টাইম 8।